সুৰাপান কৰি বাহন চলাই এবাৰ আৰক্ষীৰ জালত স্বয়ং বিধায়কৰ পুত্ৰ আৰক্ষীয়ে দুই সহযোগী সহ জোৰাবাটত আটক কৰে প্ৰাক্তন মন্ত্ৰী পুত্ৰ দীপজ্যোতি দত্ত সুৰাপান কৰি আৰক্ষীয়ে তৰ্কাতৰ্কিত লিপ্ত হৈছিল তিনি যুৱক বাৰৰ পৰা উলুৱাৰ পিছতো আইআইটি গুৱাহাটী দুৰ্ভোগীয়া ছাত্ৰীগৰাকী দেহত পোৱা নাই সুৰাৰ অৱস্থিতি মৰণোত্তৰ পৰীক্ষাত পোহৰলৈ আহিছে চাঞ্চল্যকৰ তথ্য হোটেলৰ কোঠাত মৃতদেহ উদ্ধাৰ হোৱা মেধাৱী ছাত্ৰীৰ মৃত্যু কাহিনী হৈ পৰিছে অধিক ৰহস্যখন 20 জানুৱাৰীৰ পৰা 25 জানুৱাৰীলৈ ৰেলত ভ্ৰমণ নকৰিবলৈ মুছলমান লোকক আহ্বান আজমলৰ শান্তিপূৰ্ণভাৱে ঘৰত থাকিবলৈ মুছলমান সমাজক অনুৰোধ আজমলৰ বিজেপি মুছলমানৰ প্ৰধান শত্ৰু বুলি উচ্চতনীমূলক মন্তব্য এআইডিএফৰ মুৰব্বী দেৰগাঁৱৰ বালিজানৰ ৰাজপথত আন এক দুৰ্ঘটনা জৰাজীৰ্ণ ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰ্ঘটনাত পতিত কয়লাবাহী ট্ৰাক মহানগৰীটো ডাম্পাৰে মহতিয়াই নিলে ট্ৰেফিক পইণ্ট নিৰ্বাচনৰ এদিন পূৰ্বে বাংলাদেশত দেশজুৰি হৰতাল বিৰোধীৰ ৪৮ ঘণ্টীয়া হৰতালত স্তব্ধ দেশ দেওবাৰৰ নিৰ্বাচন একপক্ষীয় ভুৱা নিৰ্বাচন আখ্যাৰে খালেদা জিয়াৰ দল বিএনপিৰ নিৰ্বাচন বৰ্জন খবৰলৈ স্বাগতম স্টুডিওত মই ভাপৰি এবাৰ পুনৰ বদৰুদ্দিন আজমলৰ বিস্ফোৰক মন্তব্য উচ্চতনীমূলক মন্তব্য অযোধ্যাৰ ৰাম মন্দিৰ মুকলি পূৰ্বে বিস্ফোৰক মন্তব্য কৰিছে বদৰুদ্দিন আজমলে 20 জানুৱাৰীৰ পৰা 25 জানুৱাৰীলৈ ৰেলত ভ্ৰমণ নকৰিবলৈ মুছলমান সমাজক আহ্বান জনাইছে বদৰুদ্দিন আজমলে বিজেপি মুছলমানৰ প্ৰধান শত্ৰু বুলি এক জনসভাত ভাষণ প্ৰদান কৰি আজমলে কয় যে ৰাম মন্দিৰলৈ মানুহ আনিবলৈ বিজেপিয়ে বাস ট্ৰাক ৰেল বিমান আদি বুক কৰিছে এই সময়ছোৱাত মুছলমান লোকে ভ্ৰমণ নকৰি ঘৰতে শান্তিৰে থাকিবলৈ আহ্বান জনাইছে আজমলে বিজেপি হৈছে মুছলমানৰ আজানৰ শত্ৰু ধৰ্মৰ শত্ৰু তালাকৰ শত্ৰু মুছলমান কানুনৰ শত্ৰু মুছলমানৰ মৰ্যাদাৰ শত্ৰু বুলিও বিস্ফোৰক মন্তব্য কৰিছে এআইডিএফৰ মুৰব্বী গৰাকী ৰাম মন্দিৰক লৈ বিজেপিৰ বহুত ডাঙৰ পৰিকল্পনা আছে বুলি ভাষণত ক'লে আজমলে বদৰুদ্দিন আজমলৰ পুনৰ এবাৰ উচ্চতনীমূলক মন্তব্য এনে ধৰণে মন্তব্য কৰিছে বিশেষকৈ যি সময়ছোৱাত ৰাম মন্দিৰত লৈ এক আধ্যাত্মিক এক উখলমাখল পৰিৱেশে বিৰাজ কৰিছে সমগ্ৰ ভাৰতবৰ্ষতে আৰু তেনে সময়তে বদৰুদ্দিন আজমলৰ এনে ধৰণৰ মন্তব্য যে সেই সময়ছোৱাত মুছলমান লোকে ভ্ৰমণ নকৰিব আৰু ইয়াৰ দ্বাৰা বদৰুদ্দিন আজমলে কি বুজাব বিচাৰিছে লগতে বদৰুদ্দিন আজমলে এই কথা উল্লেখ কৰিছে যে বিজেপি হৈছে মুছলমান সমাজৰ বা মুছলমানৰ ঘোৰ শত্ৰু তালাকৰ শত্ৰু কানুনৰ শত্ৰু এনে ধৰণে মন্তব্য কৰিছে বদৰুদ্দিন আজমলে লগতে কৈছে লাখ লাখ মানুহে ৰেল বুক কৰিছে বিমান বুক কৰিছে 20 তাৰিখৰ পৰা 25 তাৰিখলৈ আপোনালোকে ভ্ৰমণ নকৰিব আৰু তেনেকুৱা ধৰণৰ কিছু মন্তব্য কৰিছে বদৰুদ্দিন আজমলে पूरा भारतवर्ष राम जन्मभूमि मुक्ति रखा रामायण मुक्ति रखा वही दिन तारा पूरा पृथ्वी देख लाख लाख मानुष और भारतवर्ष तक तो गाड़ी बस ट्रेन स्पेशल ट्रेन प्लेन सब बीजेपी प्लान बहुत बड़ो এটারে আমরা ফ্লাইং ফেল করতে লাগবো শান্তি রাখতে লাগবো আমরা কেউ যে এই কয়েকদিন ট্রেনে সব এই জিনিসটা একজনে আরেকজনকে জানাইয়া দিবেন নিজের বাড়িতে থাকো শান্তিতে থাকো নামাজ পড়ো আল্লাহর কাছে দোয়া করো বিজেপি আমাদের সবচেয়ে বড় শত্রু জানের শত্রু দ্বীনের শত্রু ইমানের শত্রু আজানের শত্রু মাদ্রাসার শত্রু মসজিদের শত্রু মা বোনের পর্দার শত্রু हमारे इस्लामी कानून शत्रु तलाक शत्रु ये सब जिस अल्लाह कुरान राम मंदिर सन्दर्भत आजमले কৰা মন্তব্যক তীব্ৰ গৰিহণা কংগ্ৰেছ নেতা ভৰত নৰহৰ কিন্তু আৰু এইখিনি আমি আকৌ এবাৰ উল্লেখ কৰিছো বদৰুদ্দিন আজমলে যি ধৰণে ভাষ্য দিলে বা যি ধৰণৰ উচ্চতনীমূলক মন্তব্য কৰিলে ইয়াকে লৈ যেহেতু প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সেই কথা বদৰুদ্দিন আজমলে নিজেও জানে গতিকে বদৰুদ্দিন আজমল কিন্তু নিজৰ মন্তব্যত অটল কি প্ৰতিক্ৰিয়া হৈছে মই কৈছো বোলে ভাই বাবৰি মছজিদৰ যেটো এই 24 তাৰিখ বা 22 তাৰিখ এই এইটা দিন আমাৰ মুছলমান মানুহবিলাকে ট্ৰেইনে ট্ৰেভেল কৰিব নালাগে কেনে সব গোটে ভাৰতবৰ্ষৰ পৰা ট্রেন বাস সব ভরি ভরি মানুষ আছে ওই সারিটা দিন আমি একটু ঘর বই থাকবো কি অসুবিধা আছে কারণ আমার মারামারি নিরাপত্তার কারণে যেতিয়াই হিয় কলে যেনেকুৱা হৈছিল আগত राम मंदिर भांगा टाइम जेने कार से कबल गई जो जेने मान पाई मारिसे धरिसे गंडगोल यू नहबर कारण देश शांति थार कारण मैं यू आम मानक एडवाइस दी कारण अघटन अकस्माते हो जाए ट्रेनर ढापा जो 250 जन नौजवान यूथ कार सेवक थके विभिन्न एजेटर कारण गई आसे मजद एजन दुजन मुसलमान जो फाँसी जाए महिला फाँसी जाए जिको एट घटना हो जा पे बुझी पासी मुसलमान आह्वान आह्वान बोले अपने साइड पाँच दिन घर थक बाहर जब ना कार जो बेह लगे लगे कार भल लगे भल लगे हाँ कही थकोले साम्प्रदायिक कर पाप नहय आम आम मानुक बचावर कारण कह बेह लगे আৰু এনেধৰণে বদৰুদ্দিন আজমালে সংবাদ মাধ্যমে খুদা প্ৰশ্নৰ উত্তৰত তেওঁ বহুখিনি কথা নিজৰ ফালৰ পৰা বুজাবলৈ চেষ্টা কৰিলে যে তেওঁ কি কাৰণে তেওঁ মুছলমান সমাজক বচাবৰ কাৰণে সুৰক্ষাৰ বাবেহে এনেকুৱা ধৰণৰ মন্তব্য কৰিছে গতিকে এয়া তেওঁৰ বাবে সাম্প্ৰদায়িক মন্তব্য নহয় তেওঁ দেশৰ শান্তিৰ বাবেহে তেনেকুৱা ধৰণৰ মন্তব্য কৰিছে কিন্তু ৰাম মন্দিৰ সন্দৰ্ভত আজমালে কৰা এই মন্তব্যক তীব্ৰ গৰিহণা দিছে কংগ্ৰেছ নেতা ভৰত নৰহে বদৰুদ্দিন আজমালৰ কথাত আমি আজিকালি গুৰুত্ব নিদিওঁ কিয় আমাক আমি তেওঁ যে যেটো আমাৰ অপজিশনৰ যেটো এলায়েন্স যেটো ইণ্ডিয়া সেইটোত AIDF আমি নোলোৱাৰ কাৰণে তেওঁলোকে মানে মুখত যি আহে তাকে কৈ আছে অকল তেওঁৱে নহয় তেওঁৰ বাকী নেতাবিলাকো কৈ আছে সেইকাৰণে তেওঁৰ এই কথাটো কোনো ইম্পৰ্টেঞ্চ নাই গুৰুত্ব নাই AIDFৰ নেতা বদৰুদ্দিন আজমলে বুধই কৈছে যে এইটো এজন ৰাজনৈতিক নেতা হিচাপে তেওঁৰ তেনেকুৱা কথা তেওঁৰ মুখত শোভা নাপায় কাৰণ সাম্প্ৰদায়িক এইটো তেওঁ এটা সাম্প্ৰদায়িকভাৱে তেওঁ মনোভাৱেৰে কথাখিনি কৈছে এইটো আমি নিন্দা কৰিছোঁ कारण কোনো ধৰ্মীয় অনুষ্ঠানক লৈ বা ধৰ্মীয় প্ৰসংগ লৈ কোনো এনেকুৱা কোনো মন্তব্য ৰাখিব নালাগে বিশেষকৈ ৰাজনৈতিক নেতাসকলে তেওঁটো আগৰ পৰাই নিজে তেওঁ সাম্প্ৰদায়িক তেওঁৰ পাৰ্টিটো সাম্প্ৰদায়িক আৰু সাম্প্ৰদায়িক বক্তব্য ৰখাৰ বাহিৰে তেওঁ কি বক্তব্য ৰাখিব তেওঁৰ পৰা কি আশা কৰিব পাৰি এই যে আৰু এই ভৰত নহৰহৰ মন্তব্য ইফালে প্ৰতিক্ৰিয়া কথা আমি কৈছো যে প্ৰতিক্ৰিয়া এটা আৰম্ভ হৈছে আজমলৰ এই বিতৰ্কিত মন্তব্যৰ প্ৰতিক্ৰিয়া দিছে বিধায়ক অখিল গগৈ বেলেগ কোনোবা এনেধৰণৰ মন্তব্য কৰা হেতেন কেতিয়াবা গ্ৰেপ্তাৰ কৰিলেহেতেন বুলি চৰকাৰক আকৌ উল্টা সমালোচনা কৰিছে অখিল গগৈ যেনেতেনে হিন্দু মুছলমানৰ বিষবাষ্পটো বিয়পাই ৰাখিব লাগে যেনেকৈ নৰেন্দ্ৰ মোদীয়ে হিন্দু মুছলমানৰ বিষবাষ্পটো আৰু হিমন্ত বিশ্ব শৰ্মাই হিন্দু মুছলমানৰ বিষবাষ্পটো বিয়পাই ৰাখে সেই একেটা কাম কৰাৰ দায়িত্বটো ঠিকাটো নৰেন্দ্ৰ মোদী আৰু হিমন্ত বিশ্ব শৰ্মাই আজমলক দি থৈছে গতিকে তেওঁ এনেকুৱা সময়ত এনেকুৱা এটা উত্তেজিত হোৱাৰ কথা ক'ব খুজিছে যিটোৰ জৰিয়তে আচলতে সাম্প্ৰদায়িক সম্প্ৰীতি বিঘ্নিত কৰাৰ কাৰণে পৰিৱেশ ৰচনা হ'ব পাৰে এনেকুৱা ধৰণৰ সাম্প্ৰদায়িক কথা অন্য কোনোবাই ক'লেতো ইমান দিন গ্ৰেপ্তাৰ কৰি পেলালেহেঁতেন এটা বদৰুদ্দিন আজমলটো হিমন্তৰ ভাই ককাই হিমন্তৰ চাচা গতিকে হিমন্তই তেওঁক গ্ৰেপ্তাৰ নকৰে হিমন্তই তেওঁক যিটো ক'বলৈ দিছে বদৰুদ্দিনে সেইটোকে কৈ দিয়ে যাতে অসমত আৰু ভাৰতবৰ্ষত হিন্দু মুছলমানৰ ৰাজনীতিটো কৰি তেওঁলোকে ৰাজভোগটো খাই থাকিব পাৰে বদৰুদ্দিনো জিকিব পাৰে আৰু হিমন্ত বিশ্ব শৰ্মাও জিকিব পাৰে গতিকে মই ভাবোঁ যে বদৰুদ্দিন আজমলে যি বক্তব্য প্ৰকাশ কৰিছে তাৰ কাৰণে তেওঁক আচলতে আমি ৰাষ্ট্ৰদ্ৰোহৰ গোচৰ দি আৰু দুটা জনগোষ্ঠীৰ মাজত দুটা ধৰ্মীয় জনগোষ্ঠীৰ মাজত ক্লেছ লগাবলৈ চেষ্টা কৰিছে বুলি তেওঁক একদম ইমিডিয়েটলি গ্ৰেপ্তাৰ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব आन एट ब्रेकिंग न्यूज विशिष्ट शिल्पी भूपेन उजिर चिकित्साधीन नेम केयर हस्पिटल चिकित्साधीन भूपेन उजिर श्वास प्रश्वासजनित रोगत आक्रांत होइसे शिल्पीगराकी दीर्घदिन धरि असुस्थ होय आछे भूपेन उजिर और भूपेन उजिरक हस्पिटल भर्ती करा होइसे पुनरबार কৈ দিছো যে विशिष्ट शिल्पी भूपेन उजिर चिकित्साधीन होय आछे नेम केयर हस्पिटल चिकित्साधीन होय आछे श्वास प्रश्वासजनित रोगत आक्रांत होय आछे शिल्पीगराकी तेव दीर्घदिन धरि असुस्थ होय आछिल और भूपेन उजिरक हस्पिटल भर्ती करा होइसे शेहतियाকৈ नेम केयर हस्पिटल भर्ती करा होइसे नेम केयर हस्पिटल आसे तार स्वास्थ्य अवस्था केनेकुआ हे सकलोखिनि जानिबर बारे आमी आमार सांबादिक भास्कर हयकियार उसरले जाम भास्कर आमाक जानाबा भास्कर प्रथमते स्वास्थ्य अवस्था कथाय जानो भास्कर निश्चयকৈ পাপৰি যিহেতু জানুৱাৰী 1 জানুৱাৰী তাৰিখে যোৱা 1 জানুৱাৰী তাৰিখে যেটো নেম কেয়াৰ হস্পিটেলত চিকিৎসা প্ৰদানৰ বাবে লৈ অহা হৈছিল বিশিষ্ট সংগীত শিল্পী ভূপেন উজিৰক আৰু ভূপেন উজিৰৰ এবাৰ বৰ্তমান স্বাস্থ্যৰ অৱস্থা ক'বলৈ গ'লে তেওঁ সংকটজনক অৱস্থাত পৰি ইতিমধ্যে যি নেম কেয়াৰ হস্পিটেলৰ কৰ্তৃপক্ষে অৱগত কৰিছে কিন্তু এটা কথা ক'ব লাগিব যিহেতু অসমীয়া সংগীত জগতৰ ক্ষেত্ৰত যথেষ্ট অৱদান আগবঢ়াইছে এই বিশিষ্ট সংগীত শিল্পীগৰাকীয়ে আৰু তেওঁৰ কণ্ঠত বা তেওঁৰ যিসমূহ গান ৰচনা কৰিছে সেই গানসমূহে কিন্তু অসমীয়া যি সংগীত জগতত বিশেষ অৱদান বুলি ক'ব লাগিব কিন্তু এই বিশিষ্ট সংগীত শিল্পীগৰাকী যোৱা জানুৱাৰী 1 তাৰিখে যিহেতু নেম কেয়াৰ হস্পিটেলৰ চিকিৎসাধীন অৱস্থাত অৱস্থাত আছে তেতিয়াৰ পৰা বৰ্তমানলৈকে তেওঁৰ যথেষ্ট বেমাৰ ধৰা পৰিছে আৰু বিশেষ এটা চিকিৎসকৰ দলে তেওঁক বৰ্তমানৰ তেওঁক চিকিৎসা চলাই আছে এটা কথা ক'ব লাগিব যিহেতু আইচিইউত ভৰ্তি হৈ আছে বৰ্তমান তেওঁৰ অৱস্থা স্বাস্থ্য অৱস্থা সংকটজনক বুলি ইতিমধ্যে কৈছে যদিও কিন্তু কিছুদিন পিছত তেওঁৰ স্বাস্থ্য পুনৰ আগৰ অৱস্থালৈ ঘূৰি আহিব বুলি ইতিমধ্যে মত প্ৰকাশ কৰিছে In MK hospital, Kotipog, into Takakobolic was here too. Terror Obosa, Bottoman, Azita Kotoricon, to tell a Hong Kong Muktobolicos in eight or Hong Kong Cobosate. Zeta Papri Koshi, Punova Koshi, the Terror has I saw Bottoman, Obosta, Hong Kong Jonobuli, Intimidate Kotipokosi, Hospital Kotipokos, into Zotesto, Sekitsa, Poison, or Teo, Zotesto, Costocori Valiboba, Teo Hoyo, Obosta, Notican, Zotesto, Dorobor, Poison, Sekitsa, Poison, Britimode, the Nemke Hospital Kotipokos, Kintakakoli was Harizonia, Pazoniata, Behest, Sikitchok, Dole, Botonata, Solas, into Punova হয় ভাস্কৰ ধন্যবাদ জনাইছো বিশিষ্ট চিকিৎসকৰ তত্ত্বাবধানত তেওঁৰ চিকিৎসা চলি আছে আৰু বিশিষ্ট শিল্পী গৰাকী অসুস্থ আৰু তেওঁ বৰ্তমান এমকেৰ হাসপাতালত ভৰ্তি হৈ আছে তেওঁৰ স্বাস্থ্যৰ অৱস্থা এতিয়ালৈকে চিকিৎসকে কোৱা অনুসৰি যে সংকটমুক্ত নহয় শ্বাস-প্ৰশ্বাসজনিত ৰোগত তেওঁ আক্ৰান্ত কিন্তু যেহেতু কেবা গৰাকীও বিশিষ্ট চিকিৎসকৰ তত্ত্বাবধানত আছে বিশেষজ্ঞ চিকিৎসকৰ তত্ত্বাবধানত আছে গতিকে বিশেষজ্ঞ চিকিৎসকে তেওঁক চিকিৎসা চলাই আছে আৰু আশা প্ৰকাশ কৰিছে খুব সোনকালে তেওঁ সংকটমুক্ত হ'ব চিকিৎসকৰ ভাষ্য আছে আমি আগবঢ়াই লম Silo Imankhani Tao Harukiki investigation and Porikabla, Timotamar New Mane Price Sari Pasta Department, Ekelage Super Specialties, what taken in Yukon, Kuritokaise, hematologist, say specialist, nephrology, gastroenterology, Gutablik Permanent Town, Gutekini Sias, Taropuru, critical care is about. Critical care doctor is IS. A kit dot a me attack opera, a delicate of ventilator debologa like is one eye. Kintu, all of critical condition. Cover a Bahatoraki, Homo Beauty. Bharator Gaurav, Gutei Bissote, Yar Honman, Strong Mane, Mythan Steel. Jack Oliver. Hey, not Hurar Nisa Haru Jalot Pori, Lagoraki Bidhagor Putra. বিধায়কৰ পুত্ৰ তথা প্ৰাক্তন মন্ত্ৰী পুত্ৰ গৰাকী বৰ্তমান জালত পৰিছে দুৰ্ঘটনা ৰুধৰ বাবে মুখ্যমন্ত্ৰী কঠোৰ নিৰ্দেশনাৰ পিছত অসম আৰক্ষী হস্তম হৈ পৰিছে আৰু এবাৰ হুৰাপান কৰি বাহন চলোৱাৰ অপৰাধত আৰক্ষী জালত পৰিছে বিধায়কৰ পুত্ৰ অত্যাধিক হুৰাপান কৰি গাড়ী চলাই আৰক্ষীৰ উখত পৰিছে বিহালীৰ বিধায়ক তথা প্ৰাক্তন মন্ত্ৰী ৰঞ্জিত দত্তৰ পুত্ৰ সহ তিনিজনকৈ যুৱক জুৰাবাদ আৰক্ষী জালত বিধায়ক ৰঞ্জিত দত্তৰ পুত্ৰ দীপজ্যোতি দত্তৰ লগতে কুমাৰ ঋষভ দাস জুমন বৰা বিজেপি স্ত্ৰীকৰ লগৰ ফৰ্চুনাৰ বাহনত আহিছিল তিনিজন হুৰাপান কৰি আৰক্ষীৰ কৈতে হতিতো লিপ্ত হৈছিল পিছত জুৰহাট আৰক্ষী আটক কৰি থানালৈ আনিলে তিনিজনকে পুনৰ কৈছো যে পুৰামত্ত হৈ বাহন চলাই বিধায়কৰ পুত্ৰ পৰিছে জালত আৰক্ষী যেহেতু হস্তম খুৰা পান কৰি গাড়ী চলাব নোৱাৰিব গতিকে তেনে ক্ষেত্ৰত আৰক্ষী হস্তম আৰক্ষী নিজৰ কৰ্তব্য পালন কৰিছে আৰু সেইভাবে আৰক্ষীৰ জালত পৰিল বিহালী বিধায়ক তথা প্ৰাক্তন মন্ত্ৰী ৰঞ্জিত দত্তৰ পুত্ৰ দীপজ্যোতি দত্ত তিনিগৰাকী আছিল আৰু তিনিগৰাকীকে আৰক্ষী জালত পেলাইছে আৰক্ষী কৰায়ত্ব কৰিছে তেওঁলোকক আটক কৰিছে হুদাপুছাৰ বাবে লৈ যোৱা হৈছে তেওঁলোকে আৰক্ষীৰ সৈতে তৰ্কাতৰ্কিটো লিপ্ত হৈছিল মাছদিখা জুৰাবাদ থানাৰ সন্মুখত ধৰা পৰিছিল Delgaon tragedy ভুক্তভোগীৰ ঘৰত আসুৱাৰে যে YCPৰ প্ৰতিনিধি বসা ভৰলুৱা গাঁৱত উপস্থিত হৈ ফুক সন্তপ্ত পৰিয়ালক সমবেদনা জ্ঞাপন কৰিছে আসু তথা এই যে YCPৰ নেতৃত্বত বালিজানত সংঘটিত ভয়ংকৰ দুৰ্ঘটনাক লৈ চৰকাৰৰ বিৰুদ্ধে খৰব হৈ পৰিছে দুইটা সংগঠন মৃতকৰ সমাধিস্থলীত ৰাজহুৱা স্মৃতিসৌধ নিৰ্মাণ কৰাৰ লগতে মৃতকৰ পৰিয়ালক পৰ্যাপ্ত ক্ষতিপূৰণ আৰু সংস্থাপন দিয়াৰ দাবী আছে লগতে আহতৰ উন্নত চিকিৎসাৰ ব্যৱস্থা আৰু নিয়মীয়ামান ৰাষ্ট্ৰীয় ঘাইপথ শীঘ্ৰে নিৰ্মাণ সম্পূৰ্ণ কৰাৰ দাবী উত্থাপন কৰিছে আসুৱে ইপিনে NHIDCL ৰ অধীনত নিৰ্মাণৰত পথ শীঘ্ৰে সম্পূৰ্ণ কৰিবলৈ চৰকাৰক দাবী জনাইছে AJYCPৰ সভাপতি পলাক শৰ্মাই দাবী জনাইছে লগতে NHIDCL তৰফৰ পৰা মৃতকৰ পৰিয়ালক 20 লাখ টকা ক্ষতিপূৰণ দিয়াৰো দাবী জনাইছে AJYCPৰ সভাপতি কৰা কি অৱশ্যে আমি পুনৰবাৰ কৈছো যে অন্যান্য কথা বাদে কিন্তু 20 লাখ টকা ক্ষতিপূৰণৰ দাবী AJYCPয়ে NHIDCLৰ তৰফৰ পৰা বিচাৰিছে তাৰ উপৰিও আমি উল্লেখ কৰিছো যে সৰকাৰে যেহেতু তেলকৰ চিকিৎসাৰ ক্ষেত্ৰত বিনামূলীয়া চিকিৎসাৰ কথা ইতিমধ্যে কৈছে গুটেখিনি বহন কৰিব সৰকাৰে আৰু তাৰ মাজতে দল সংগঠন অৰ্থাৎ AJYCP আৰু আসুৰ নেতৃত্ব উপস্থিত হৈছে গৈ মৃতকৰ পৰিয়ালত তেলকা সমবেদনা জ্ঞাপন কৰিছে আৰু সমালোচনা কৰিছে সৰকাৰক যিসকল মৃতকৰ পৰিয়াল আছে তেখেতসকলক সমবেদনা জ্ঞাপন কৰিছো যিসকল আহত হৈছে তেখেতসকলৰ আশু আৰোগ্য কামনা কৰিছো আৰু প্ৰত্যেকৰ ঘৰত এই মুহূৰ্তত সাহস দিবৰ কাৰণে এখাৰি মাত দিবৰ কাৰণে আমি থিয় হৈছো মুঠৰ ওপৰত কথা হৈছে যে ৰাষ্ট্ৰীয় যেটো ঘাইপথ সেই ঘাইপথটোৰ দুৰৱস্থাৰ কথা আমি সকলোৱে দেখি আহিছো আজি বছৰ বছৰ ধৰি কোম্পানীৰ পিছত কোম্পানী হলনি হৈছে কিন্তু ৰাষ্ট্ৰীয় ঘাইপথটো আজিলৈকে সম্পূৰ্ণ কৰিব পৰা নাই আৰু এইটো ঘটনা 11 জন ব্যক্তি একেলগে ঢুকুৱাৰ কাৰণে আচলতে সমগ্ৰ অসম সমগ্ৰ ভাৰতবৰ্ষ জুৰি প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ সকলোৱে মন্ত্ৰী বিধায়ক সকলোৱে দৰাদৰি কৰিবলগীয়া হৈছে কিন্তু এনেকুৱা বহু ঘটনা সংঘটিত হৈ আছে মূল কথা হৈছে যে ৰাষ্ট্ৰীয় ঘাইপথটো আজিৰ তাৰিখলৈকে সম্পূৰ্ণ কিয় কৰিব নোৱাৰিলে ৰাষ্ট্ৰীয় ঘাইপথটো সম্পূৰ্ণ কৰিব নোৱাৰাটো কাৰ গাত দুখ এই কথাবত্ৰাখিনি আজিলৈকে চৰকাৰে চালিজাৰি চোৱা নাই তেখেতসকলে এখন টুল গেট নিৰ্মাণ কৰি টুল টেক্স সংগ্ৰহ কৰিবৰ কাৰণে ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত যিমান গুৰুত্ব দিয়া হৈছে ৰাষ্ট্ৰীয় ঘাইপথটো নিৰ্মাণ সম্পূৰ্ণ কৰিবৰ কাৰণে কিন্তু আজিলৈকে কিমান গুৰুত্ব দিয়া নাই আজি টুল টেক্স সংগ্ৰহ কৰে সকলো ধৰণৰ কাম কাজ সংগ্ৰহ কৰে কিন্তু য'ত পুহৰ ব্যৱস্থা থাকিব লাগে পুহৰ ব্যৱস্থা নাথাকে য'ত সাংকেতিক চিহ্ন থাকিব লাগে কি বিষয় বস্তুবিলাকৰ ওপৰত গুৰুত্ব প্ৰদান কৰা নাই ৰাস্তা আজি আপুনি ডিব্ৰুগড় তিনিচুকীয়ালৈকে যোৱাৰ এটা পৰিৱেশ তাত নাইকিয়া হৈছে গতিকে এই পৰিৱেশবিলাক নথকাৰ পাছতো এনেকুৱা ধৰণৰ কাম কাজৰ জৰিয়তে কেনেকৈ NHIDCLৰ দৰে এটা সংস্থা তাৰ লগত জড়িত বিষয়ববীয়াসকল তাৰ যিসকল বিষয়ববীয়াই কাম কাজ কৰি আছে যিবিলাক সংস্থাই তাত কাম কাজ কৰি আছে সেইবিলাকৰ ওপৰত এটা বিহিত ব্যৱস্থা হ'ব লাগে প্ৰায় একেটা পৰিয়ালৰ একেখন খেলৰে 11 জনকৈ মানুহ দুৰ্ঘটনাত পতিত হৈ নিহত হ'ল ইয়াৰ অন্যতম কাৰণটোই হ'ল যে NHIDCL আৰু তাত কৰ্মৰত যিবিলাক ঠিকাদাৰ প্ৰতিষ্ঠান সেই ঠিকাদাৰ প্ৰতিষ্ঠানৰ কামৰ গাফিলতি তেওঁলোকে আজি 8 বছৰে NHIDCL এই যি চাৰি লেনযুক্ত পথছোৱা নিৰ্মাণ কৰি শেষ কৰিব নোৱাৰিলে আৰু যত নিৰ্মাণ কৰিছে কবাত এডহৰ পকিপথ নিৰ্মাণ কৰিছে সন্মুখত ডাঙৰ কোনেও গম নোপোৱাকে মাটিৰ এটা ডম জমা কৰি ৰাখিছে কবাত বালিৰ ডম জমা কৰি ৰাখিছে হেবিলাকটো মানুহে গম নোপোৱাকৈ বহু ঘটনা চলি আছে কিন্তু এটো এটা ডাঙৰ ঘটনা হল কাৰণে একে লগে 11 12 জন মানুহ নিহত হল বহু মানুহ আহত হল গতিকে আমি গম পালো যে NHIDCL বা এই চাইলেন যুক্ত পথৰ কামৰ গাফিলতিৰ কাৰণে তেওঁলোক নিহত হল নহলে এটা দুটা মানুহ অনবত মৰিয়া আছে গৰকে তেওঁলোকৰ ভুলৰ কাৰণে NHIDCL আৰু তাত কৰ্মৰত ঠিকাদাৰ প্ৰতিষ্ঠানৰ ভুলৰ কাৰণে এই মানুহবিলাকৰ মৃত্যু হল গৰকে তেওঁলোকে NHIDCL আৰু তাত কৰ্মৰত ঠিকাদাৰ প্ৰতিষ্ঠান বিলাকে এই যি 11 গৰাকী মানুহ নিহত হল এই নিহতৰ পৰিয়ালক 20 লাখ কৈ ক্ষতিপূৰণ দিবৰ কাৰণে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে দাবী জনাইছো গোলাঘাটৰ বসা ভৰলুৱা গাঁৱত আজিও অব্যাহত আছে নিমামা পৰিবেশ এক অজান আতংকত ভুগি আছে গাঁওবাসী গাঁওখনত বিৰাজ কৰিছে মৰিখালীৰ নিস্তব্ধতা এতিয়াও চিকিৎসাধীন হৈ আছে গাঁওখনৰ কেইবাগৰাকী লোক এই ভয়ংকৰ দুৰ্ঘটনাটোত 12 জনকৈ লোকৰ মৃত্যু হোৱাৰ লগতে 31 জন এতিয়াও চিকিৎসাধীন হৈ আছে দুৰ্ঘটনাৰ বিষয়ে বৰ্ণনা কৰি হিহৰিত হৈ পৰে দুৰ্ঘটনাত কথমপি প্ৰাণ ৰক্ষা পৰা লোকসকল আৰু কোলা হীৰাৰ কোলা কাহিনী দেৰগাঁও বালিজানত অভিশপ্ত দুৰ্ঘটনাস্থলীত পুনৰ নিশা এখন 14 চকীয়া কয়লা পৰিবাহী ট্ৰাক নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষত আবদ্ধ হৈ পৰে বুধবাৰে প্ৰতি নিশা 14 চকীয়া ট্ৰাকৰ সৈতে এখন আল্ট্ৰা বাছৰ মুখামুখি খুন্দা মৰাৰ ফলত 12 জনকৈ লোকৰ মৃত্যু হৈছিল আহত হৈ আছে বহুজন আৰু এই ঘটনা মাৰ নাও যাওতে আতংকৰ মাৰ নাও যাওতে পুনৰ নিশা বিধ্বস্ত পথৰ বাবে কয়লা পৰিবাহী ট্ৰাক নিয়ন্ত্ৰণ হেৰুৱাই পথত আবদ্ধ হৈ পৰিব লগাৰ দৰে ঘটনা সংঘটিত হয় এই কথাই প্ৰমাণ কৰে যে কয়লা সৰবৰা নিষিদ্ধ থকাৰ সতনিকা এনেদৰে অবৈধভাৱে হৰবৰা হৈ থাকে কোলা হীৰা অৰ্থাৎ আমি কালিৰ দিনটো জনাইছিলো যে কেনেকৈ অবৈধভাৱে হৰবৰা হৈ আছে কয়লা আৰু তাৰ আমি পুংখানুপুংখভাৱে আমি কিছু ৰিপৰ্ট আমি দেখুৱাইছিলো কিছু তথ্য আমি দেখুৱাইছিলো আৰু তাৰ পিছৰে নিখাৰ ভাগলে আনেক দুৰ্ঘটনা সংঘটিত হয় আৰু সেই দুৰ্ঘটনা একে ঠাইতে সংঘটিত হৈছে যি ঠাইতে বালিজানত আগদিনাখন আজি দুদিনৰ পূৰ্বে 2 জানুৱাৰী যিটো ঘটনা সংঘটিত হল দুৰ্ঘটনা তাৰ পিছত কালি নিখাৰ ভাগত এখন ট্ৰাক তাত সোমাই পৰে আৰু তাৰ পিছতে সেইগৰাকী চালকে নিজে সেই মুখেৰে কয় যে প্ৰথম কথা তেওঁ কয় NHIDCL ৰ নিৰ্মাণ কাৰ্যৰ গাফিলতি বা গাত আছে প্ৰকাণ্ড যাৰ ফলত তেওঁ ট্ৰাকখন তাত সোমাই পৰে আৰু যেটা খুদা হৈ যে ট্ৰাকত কি আনিছিল তেওঁ তেতিয়া কৈছিল যে তাত তেওঁ কয়লা লৈ আহিছে কৰপৰা আনিছে কলৈ যাব হেখিনি কথা তেওঁলোকে হবিস্তাৰে জনায় গতিকে তিনিটা কথা প্ৰথম কথা হৈছে একেটা স্থানতে পুনৰ এবাৰ দুৰ্ঘটনা আৰু এবাৰো সেই একে ধৰণে খুদ ট্ৰাক চালকগৰাকীয়ে কৈছে যে প্ৰকাণ্ড গাত এটাৰ বাবে দুৰ্ঘটনা সংঘটিত হৈছে তেওঁলোকৰ বাহনখন সৌভাগ্যক্ৰমে ৰক্ষা পৰিছে আৰু দ্বিতীয় কথাটো হৈছে কয়লা লৈ আহিছিলে সেই কথা ইতিমধ্যে তেওঁ নিজে উল্লেখ কৰিছে আৰু আমিও পোৱাৰ ভাগৰ পৰা কালি দিনটো জনাই গৈছিলো সবিস্তাৰে তথ্য সহ জনাই গৈছিলো যে কেনে ধৰণে অবৈধ কয়লা হৰবৰা হৈ আছে দেৰগাঁও দুৰ্ঘটনাস্থলীত পুনৰ এবাৰ ট্ৰাক দুৰ্ঘটনাগ্ৰস্ত হৈছে সেয়া ইতিমধ্যে আমি কৈছো একেটা স্থানতে হৈছে বিধ্বস্ত পথৰ বাবে হাউলি পৰে কয়লা পৰিবাহী ট্ৰাকখন সৌভাগ্যক্ৰমে ট্ৰাক চালক ৰক্ষা পৰে আৰু তেওঁ ভাষ্য প্ৰদান কৰিছিল অবৈধভাৱে হৰবৰা কয়লাৰ অভাৰলোডিং ট্ৰাক আৰু সেই ট্ৰাকখনে এখন ট্ৰাকে অভাৰলোডিং কৰি আহিছে ইয়াৰ পূৰ্বতেও যেটো অভাৰলোডিং ট্ৰাক আছিল য'ত 30 টন তাত কয়লা উঠাব পাৰি বা সামগ্ৰী উঠাব পাৰি তাত 80 টন কয়লা লৈ আহিছিল আৰু এনে ধৰণে এতিয়া ৰাজ্যত অবৈধভাৱে কয়লাৰ কলা বজাৰ চলি আছে रास्ता तो जी धरणे बनाइছে তেওঁলোকৰ অলপ নেগলিজেন্সি আছে কাৰণ অসমৰ ৰাস্তাত অসমত আমাৰ খুব বৰষুণ হয় আৰু তেওঁলোকে যিটো কাৰ্পেটিং কৰিছে যিটো মেটেলছ দিছে তলত বোল্ডাৰ দিয়া নিয়ম আছে ইয়াত বোল্ডাৰ দিয়াই নাই মেটেল মাৰিছে ডাইৰেক্ট কাৰ্পেটিং কৰিছে এইটো ৰাস্তা এই খৰালিত যদি এনেকা বাৰিষাত কি হ'ব এইটোতো দ গাঁত হ'ব কিন্তু পাব্লিক এইটো কি কৰিছে নেশ্যনেল হাই অথৰিটিয়ে মানে কি কাৰণে এনেকুৱা কাম কৰাইছে আমি ধৰিব পৰা নাই আৰু সেইদিনা 12টা মানুহ প্ৰাণ হেৰাব লগা হ'ল এই ৰাস্তাৰ কাৰণে এনেকুৱা ঘটনা আকৌ ঘটিব আৰু খবৰ আছে সমবিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল